মাইনা কান্দি কান্দি শুই গ'ল আৰু যেতিয়া হা পাব হাকো প্ৰশ্ন কৰিব তাই মোক মই কি তাই সঁচা প্ৰকৃত মাক নহয় নেকি মই কি উত্তৰ দিম মই কি উত্তৰ দিম মই নোৱাৰোঁ মাইনাক ক'ব যে মই তাইৰ প্ৰকৃত মাক নহয় মই নোৱাৰোঁ হাতা সঁচা তাই জানিলে আৰু বাকীখিনি তুমি কৈ দিবা মোৰ সাহস নাই মাইনাক সকলোবোৰ সঁচা কৈ দিব তোমাৰ বাবে এইটো তাই জানিবলৈ পালে মোৰ বাবে মোৰ বাবে মাইনাই সকলোবোৰ সঁচা কথা জানিলে আমি কথা পাতি থকা শুনিলেহি তাই মোৰ বাবে বা তোমাৰ বাবে বুলি কোনো কথা নাই হিৰ তুমি সেই ববিতা ওচৰলৈ কিয় যাব নালাগে সঁচা কোৱা এনেকৈ জেদ ধৰি কথাবোৰ মোৰ পৰা উলিয়াব বিচাৰিছিলা বাবেইতো তাই শুনিলে মইনো কি জানিছিলো সেই সময়ত যে মাইনা ঘৰলৈ আহিব এতিয়া সেইবোৰ বাদ দিয়া এতিয়া তুমি কান্দি থাকিলে নহয় এতিয়া তুমি সাহস কোটোৱা মাইনাই লোৱা সিদ্ধান্তৰ বাবে নিজকে সাজু কোৱা নাজানো মাইনাই এতিয়া হয়তোবোৰ জনাৰ পিছত কি সিদ্ধান্ত লয় তাই আমাৰ লগতেই থাকিব নে তাই ববিতাৰ ওচৰলৈ গুচি যাব তুমি সাজু হোৱা আহিবলগীয়া পৰিস্থিতিৰ বাবে তুমি কি কৈছা মোৰ মাইনাই মোক এৰি নাযায় কেতিয়াও নাযায় মাইনাই মোক এৰি মাইনাই নিজৰ মাকক এৰি নাযায় তুমি তাইক তুলি লৈছা তুমি তাইৰ প্ৰকৃত মাক নহয় এই কথা জনাৰ পিছত তাই নিজৰ মাক যিগৰাকীক আণ্টি বুলি ইমান ভাল পায় সেইগৰাকীৰ ওচৰত এতিয়া মা বুলি গম পোৱাৰ পিছত তাই নাযাব তুমি তুমি কি ভাবিছা যিজনী মানুহক আণ্টি বুলি ভাবিয়ে তাই ইমান ভাল পায় এতিয়া সেইজনী তাইৰ প্ৰকৃত মাক বুলি গম পোৱাৰ পিছত তাই দৌৰি যাব ববিতাৰ ওচৰলৈ তুমি কিবা এটা দৰৱ দি দিয়া মাইনাই এই কথাবোৰ পাহৰি যাবলৈ কিবা এটা দৰৱ দি দিয়া তাই তাই সেই কথাবোৰ পাহৰাই তোলা যে তাই তাই মোৰ নিজৰ ছোৱালী নহয় বুলি তাই যিবোৰ শুনিলে এইবোৰ পাহৰাই পেলোৱা সেইবোৰ কৰিব নোৱাৰি মাথো সাজু হোৱা তাই লোৱা সিদ্ধান্তটো শুনিবলৈ মই সিদ্ধান্ত ললোঁ পাপা মাইনা মই এতিয়া এইটোৱেই সিদ্ধান্ত লৈছোঁ যে এতিয়া আমি ববিতা আণ্টিৰ ওচৰলৈ যাওঁ ববিতা আণ্টি স্বাস্থ্যৰ বহুত বেয়া তেখেতৰ স্বাস্থ্য ভাল কৰিবৰ বাবে তেখেতৰ সুস্বাস্থ্যৰ বাবে মই পাপা তোমাক মাতি আনিছিলোঁ গতিকে এতিয়া আমি ইয়াত কন্দা কটা কৰি শুই বহি থাকিলে নহয় তেখেতৰ ওচৰলৈ যাব লাগিব মাইনা তুমি ভাল পালানে মাইনা তুমি মোৰ কথাবোৰ শুনি হয়তো মূৰ ঘূৰাইছিল সেইবাবে পৰি গ'লোঁ পাপাই ইনজেকশ্যন দিলে নহয় ভাল হ'ল মোৰ মই এতিয়া সাৰ পাই ভাবিলোঁ শান্তিৰ ওচৰলৈ যাওঁ শান্তি শান্তি মানে তেখেততো মোৰ মা মা সকলোবোৰ সঁচা কথা মোক স্পষ্টকৈ তোমালোকে ক'বা নে মই আণ্টিৰ মুখেৰে শুনিমগৈ আমি ক'ম সকলোবোৰ সঁচা কথা আমি ক'ম মাজনী শত বছৰে মোৰ পৰা সকলোৱে গোপন কৰি ৰাখিলে মা শান্তিয়ে মানে ববিতা আণ্টিয়ে জানেনে মই যে তেখেতৰে সন্তান মই নাজানো হয়তো নাজানে তেখেতে জানে জানে অ মাইনা ববিতাই ভালদৰেই জানে তুমি তাইৰে সন্তান বুলি আৰু সেইবাবে ববিতাই তোমাক ইমান বেছি মৰম কৰে মই ঠিকেই ভাবিছিলো নিস্বাৰ্থভাৱে ইমান বেছি মৰম আজিৰ যুগত কেৱল চিনাকি মানুহে দিয়েনে তেখেতৰ লগত মই কিবা এটা কানেকশ্যন ফিল কৰোঁ বাবু বাবু মোৰ দাদা হয় নে ভাইটি হয় অৰ্জুন কি হয় অৰ্জুন আৰু তুমি টুইন আছিল কি সেইবাবে অৰ্জুনে ক'ৰবাত দুখ পালে ময়ো দুখ পাওঁ সেইবাবে মোৰ এনে লাগে কেতিয়াবা মোৰ একো নোহোৱাকৈয়ে ক'ৰবাত কি দুখ পাওঁ বিষাই গা আৰু সিদিনা মই উজুতি খাওঁতে অৰ্জুনো ভৰি বিষাইছিল অৰ্জুন মোৰ ভাইটি মানে মোৰ মানে অৰ্জুন ব'লা পাপা তেখেতক সুস্থ কৰিবৰ বাবে তুমি যাব লাগিব পাপা ব'লা মই যাম এটা চৰ্তত তুমি তুমি তেখেতক ক'ব নোৱাৰিবা যে তুমি সকলোবোৰ সঁচা কথা জানি গ'লা তুমি জানিলা যে ববিতা তোমাৰ প্ৰকৃত মা বুলি পাপা কিয় নক'ম মই তুমি মোক তুমি আমাক এৰি যাব নোৱাৰা মাইনা তুমি আমাৰ সন্তান আমাৰ সন্তান তুমি আমাক এৰি যাব নোৱাৰা পাপা মই তোমাক কেতিয়াও স্বাৰ্থপৰ বুলি ভবা নাই স্বাৰ্থপৰ মানুহৰ দৰে কথাবোৰ নক'বা
মই তোমালোকৰ লগত আছোঁ, আছিলোঁ আৰু আগলৈকো থাকিম। কিন্তু এতিয়া এতিয়া ববিতা আণ্টিক আমাৰ প্ৰয়োজন হৈছে, তোমাৰ প্ৰয়োজন হৈছে। গতিকে প্লিজ মোৰ মোৰ মাক সুস্থ কৰি তোলা পাপা। মাইনা, বুজিছোঁ মা, মই ববিতা আণ্টিক মা বুলি ক'লত তোমাৰ বুকুখন বিষাইছে, তুমি ভয় কৰিছা। কিজানি মই মোৰ প্ৰকৃত মাৰ ওচৰলৈ চিৰদিনৰ বাবে গুচি যাম। মা, জনা হোৱাৰ পৰা, বুজা হোৱাৰ পৰা মই হৃদয়ত তোমাক মাৰ স্থান দিছোঁ। মা শব্দটোত তুমি জড়িত হৈ আছা, তোমাক মই কেনেকৈ পাহৰি যাম, তোমাৰ ওচৰৰ পৰা মই কেনেকৈ আঁতৰি যাম। কিন্তু এতিয়া সত্যবোৰ জনাৰ পিছত তেখেতক মা বুলি মতাৰ অধিকাৰকণ মোৰ পৰা কাঢ়ি নিনিবা। মা, মই তেখেতক সুধিব লাগিব কিয় তেখেতে মোক সৰুতে আনক দি দিছিল। হয়তো হয়তো তোমালোকৰ সন্তান নাই বাবে মোক দি দিলে ন। সেই প্ৰশ্নবোৰ বহুত দীঘলীয়া হ'ব। সেই প্ৰশ্নবোৰৰ উত্তৰ মই এতিয়া তেখেতৰ পৰা নিবিচাৰোঁ, কাৰণ তেখেত এতিয়া অসুস্থ। কিন্তু তেখেতক সুস্থ কৰিবলৈ পাপা তুমি যাব লাগিব, মোক কোনো চৰ্ত নিদিবা পাপা, প্লিজ। মাইনাই ইমানকৈ ৰিকুৱেষ্ট কৰাৰ পিছতো তুমি নাযাবানে হিৰক? যাম। পাপাই কৈছে ববিতা আণ্টি মানে ৰিপৰ্টবোৰ চাই কোনো প্ৰব্লেম পোৱা নাই, হয়তো তেওঁ কিবা চিন্তাৰ বাবে এনেকুৱা হৈছে বুলি কৈছে। আচলতে তেখেতে কি চিন্তা কৰেনো? হয়, তোমাৰ পাপাই ঠিকেই কৈছে, মাক কোনো ডাক্তৰে ভাল কৰিব নোৱাৰে, মা মানসিক টেনচনত আছে। কেনেকুৱা ধৰণৰ মানসিক টেনচন? সেই টেনচন মই দূৰ কৰিব পাৰিমনে? মানে বাইদেউ, মই সেই বিষয়ে নাজানিম। বাইদেউ, মই তোমাৰ বাইদেউ নে ভণ্টি হওঁ সেইটো মই নাজানো। কিন্তু অৰ্জুন, মই সঁচাবোৰ জানিলোঁ। মই জানিলোঁ যে মই ববিতা আণ্টিৰে ছোৱালী। সেইবোৰ কি কৈছা তুমি? হয়তো তুমি সত্যবোৰ নাজানা, মই আজি সকলোবোৰ সঁচা জানিলোঁ অৰ্জুন। মই তোমালোকৰ ঘৰৰে ছোৱালী, মোৰ মা হয় তোমাৰ মা, মোৰো মা। তেন্তে তুমি যদি সঁচাবোৰ জানিলা, মোৰ মাৰ ওচৰলৈ যোৱা। মোৰ মা এই কথাটোৰ বাবে, তোমাৰ বাবে, তোমাৰ সন্মুখত বহু বছৰৰ পিছত আকৌ দেখা পাই মাৰ কিছুমান প্ৰশ্ন মনত আহিছে, কিছুমান ভয় আহিছে, আৰু সেইবোৰৰ বাবে মা এনেকুৱা অসুস্থ হৈছে। তুমি যদি সকলোবোৰ সঁচা জানিলা, তুমি মাৰ ওচৰলৈ যোৱা আৰু মাক কোৱা গৈ যে তুমি সঁচাবোৰ জানিলা, তুমি মাক ক্ষমা কৰি দিব পাৰিবা। তাৰ মানে তুমি সঁচাবোৰ জানা? জানো মাইনা, মই সঁচাবোৰ জানো। মাইনা, তুমি মোৰ ভণ্টি। মায়ে কোৱা মতে 2 মিনিটমানৰ পিছত তুমি জন্ম হৈছিলা মোতকৈ, সেইবাবে মই তোমাতকৈ 2 মিনিটৰ ডাঙৰ। তুমি মোৰ ভণ্টি মাইনা। মাইনা, মই সঁচাবোৰ জানো। সকলোৱে সঁচাবোৰ জানে, কিন্তু সকলোৱে মোৰ পৰা লুকুৱাই ৰাখিলে। মোৰ মা, দেউতা, তুমি মোৰ সকলো, মোৰ আপোন, কিন্তু মোক সকলোৱে আলহীৰ দৰে ভাবিলে, অচিনাকি মানুহৰ দৰে মৰম কৰিলে। নাই মাইনা, কোনেও তোমাক আলহীৰ দৰে ভবা নাই। মাইনা, তুমি মাক ক্ষমা কৰি দিবা, মাৰ গাত কোনো দোষ নাই। তোমাক, মোক আৰু মাক বচাবৰ বাবে পাপাই এই সিদ্ধান্ত ল'লে, আৰু পাপাৰ সিদ্ধান্ত ঠিকে, আমাক বচাবৰ বাবে সেইখিনি কৰিছিল। মই সত্যটো ভালদৰে এতিয়াও নাজানো, কি কাৰণে মোক মোৰ মায়ে মোৰ বৰ্তমানৰ মা দেউতাৰ ওচৰত দিলে, সেই সত্যবোৰ মই নাজানো। সেই সত্যবোৰ মই জানিব লাগিব, তাৰপিছতহে মই ক'ব পাৰিম মাক ক্ষমা কৰি দিম নে নিদিম। মোক জন্ম দিয়া মোৰ মায়ে মোক চিনি পায়ো মোক এষাৰ মাত নিদিলে, নক'লে যে মই মাৰ সন্তান। আৰু তুমি, তুমিও সকলোবোৰ জানি মোক নক'লা। দেউতা, দেউতায়ো নক'লে। আচলতে তোমালোক সঁচাকৈ স্বাৰ্থপৰ। মাইনা, মই যাওঁ, মই এইখন ঘৰত আৰু 1 মিনিটো নাথাকোঁ, মই যাওঁ। আৰু অৰ্জুন, তুমি তুমি মাক চাবা, মই যাওঁ। মাইনা, হে ভগৱান, তুমি এইবোৰ কেনেকৈ সম্ভৱ কৰিলা? মাইনাই জানিলে যে সেইখন তাইৰ প্ৰকৃত ঘৰ, মাইনাই জানিলে যে মোৰ মা তাইও মা। ইমানখিনি তুমি সহজ কৰি দিলে, যেতিয়া আগৰখিনিও সহজ কৰি দিয়া, মোৰ মাক সুস্থ কৰি তোলা, মোৰ মাক সুস্থ কৰি তোলা।
যেতিয়া মাইনাই সকলোবোৰ সহজভাৱে ল'ব তেতিয়াহে মোৰ মাও সুস্থ হ'ব। পোনা কল মাইনা মাজনী কিয় এনেকৈ গুচি গ'ল ৰুমৰ পৰা? মোক মা দেহাৰো নিদিলে। দেউতাকক আৰু মাকক ক'লে আমি যাওঁ ব'লা আৰু গুচি গ'ল। মোক তাই মা দেহাৰো নিদিলে আজি। মা, তুমিনো কিয় নিজে উঠি আহিলা বাৰু? মা, তাই মাতিব, তাইক অলপ সময় লাগিব সকলোবোৰ সহজভাৱে ল'বলৈ। তাই মাতিব মা, মা মাইনাই জানিলে যে তুমি মাইনাৰ প্ৰকৃত মা। কি? মোৰ মাইনাই জানিলে মই মাইনাৰ প্ৰকৃত মা? মাইনা, মা, মই তোৰ মা মাইনা, মই তোৰ মা মাইনা, মই তোৰ মা। মা, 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 সকলোৱে মোৰ পৰা ইমান এটা ডাঙৰ কথা লুকুৱাই ৰাখিছিল। সকলোৱে মোক ফাঁকি দিলে, মৰম কৰিলে, সেই দুখন হাতেৰে মোৰ গালত হাত ফুৱাই দিলে, মোক মৰমত মাজনী বুলি মাতিলে, মোক নিজৰ সন্মুখতে পালে, মোক ইমান কাষত পায়ো, মোক জন্ম দিয়া মায়ে মোক চিনি পায়ো, এবাৰ নক'লে যে মই মাৰে সন্তান। কিয় মা, কিয় সৰুতেই মোক বেলেগক দি দিলা আৰু মোক কাষত পায়ো এবাৰো মোক পৰিচয় নিদিলা যে তুমি মোৰ মা? কিয় এবাৰো নক'লা যে মই তোৰ মা বুলি? কিয় নক'লা, কিয় নক'লা? মই নোৱাৰো মা, মই নোৱাৰিলো হয়। যদি মই সত্যবোৰ জানিলোহেঁতেন মই ইমান ওচৰতে পোৱাৰ পিছত গোপন কৰি ৰাখিব নোৱাৰিলোহেঁতেন। তুমি মোৰ প্ৰকৃত মা, যিগৰাকী মোৰ প্ৰকৃত মা, তেখেতক মই সদায় আণ্টি বুলি মাতি থাকিলোঁ। মই বুজিছিলোঁ আণ্টিৰ লগত মোৰ কিবা এটা কানেকশ্যন আছে। ভাবিছিলোঁ এই জনমত নহ'লেও যোৱাটো জনমত আণ্টিৰ লগত মোৰ কিবা কানেকশ্যন আছে, সেইবাবে মই আণ্টিৰ প্ৰতি ইমান উজ্জ্বল হৈ থাকোঁ। আণ্টিক সেইদিনা লগ পাই দেখা পাই যেতিয়া চিনি পালোঁ সেইগৰাকীয়ে মোক সৰুতে এৰি থৈ যোৱা আণ্টিগৰাকী বুলি, মই ফূৰ্তিতে ক'ব নোৱাৰা হৈ গৈছিলোঁ। কিন্তু তেতিয়া মই জনা নাছিলোঁ যে তুমি মোৰ মা। কিয় জন্ম দিছিলা যদি মোক তোমাৰ মা বুলি পৰিচয়ে নিদিয়া? কিয় মোক জন্ম দিছিলা যদি মোক তোমাৰ সন্তান বুলি স্বীকৃতি দিবই নিবিচাৰা? নোৱাৰিছোঁ মই, তোমাৰ সেই অৱস্থা চাই থাকিব মই নোৱাৰিছোঁ। মই চিঞৰি চিঞৰি কৈ দিব বিচাৰিছোঁ, তুমি মোৰ পৰা ইমান দিন কিয় এই কথাবোৰ লুকুৱাই ৰাখিছিলা মা? সিদিনা তুমি মোক মা বুলি মাতিবলৈ কৈছিলা, আৰে মই তেতিয়াও বুজি নাপালোঁ যে তুমি বেলেগ কিবা ভাৱত কৈছা। মই ভাবিছিলোঁ কিয় তুমি মোক মা বুলি মাতিব কৈছা, আজিহে বুজিছোঁ আচলতে তুমি মোৰ প্ৰকৃত মা, সেইবাবে মোৰ মুখেৰে মা শব্দটো শুনিব বিচাৰিছিলা। নাই মা, এনেকুৱা কৰিব নাপায়, নিজৰ সন্তানৰ লগত সেনেকুৱা কৰিব নাপায়, নাপায়। অঁ, মই কইনা সন্তানৰ বাবে তুমি মোক বেলেগক দি দিলা নেকি? অঁ, হ'ব পাৰে, তোমাৰ পুত্ৰ সন্তানটো তোমাৰ লগতে আছে। বাবু, মানে অৰ্জুনকো চোন দি দিব পাৰিলে হয়। অৰ্জুনক কিয় নিদিলে, মোক কিয় দিলে? মই কইনা সন্তান আৰু অৰ্জুন পুত্ৰ সন্তানৰ বাবে। ঠিকেই বুজিছোঁ, অৰ্জুন পুত্ৰ সন্তানৰ বাবে নিজৰ বুকুৰ মাজত ৰাখিলে আৰু মই কইনা সন্তানৰ বাবে মোক বিক্ৰী কৰি দিলে। কিমান টকাত বিক্ৰী কৰিলা তোমাৰ সন্তানক মা? কিমান টকাত বিক্ৰী কৰিছিলা তোমাৰ সন্তানক? কিমান টকা লৈছিলা মোৰ বিনিময়ত? মোৰ মূল্য কিমান আছিল মা? কিমান আছিল মাইনা? এই সকলোবোৰ মোৰ বাবেও ইমান সহজ নহয়, তুমি কেৱল নিজেই দুখ কৰি আছা। তুমি এবাৰ মোৰ কথাও ভাবাচোন। মই বুজিছোঁ তোমাৰ মনত অনেক প্ৰশ্ন আহিছে, তোমাৰ মনত প্ৰশ্ন আহিছে তোমাৰ প্ৰকৃত মায়ে তোমাক কিয় আমাক দি দিলে, কিন্তু মই তোমাক জন্ম নিদিলেও মই তোমাৰ প্ৰকৃত মা। মই কোনোদিন তোমাক মোৰ গৰ্বৰ সন্তান নহয় বুলি ভবা নাই। মোক এৰি নাযাবা মাইনা, মাইনা মোক এৰি নাযাবা। মা,
এটা কথা কোৱাচোন, মোৰ মূল্য কিমান আছিল সেই সময়ত? মাইনা কোৱা মা, মোৰ মূল্য 1 লাখ, 2 লাখ, 3 লাখ নে কিমান? 2 লাখ 50,000 মানে 2.5 লাখ। অ, সেই পইচা হাঁচি থৈ মোক ভাইটিক পঢ়ুৱালে, সেয়েহে মোক বিক্ৰী কৰাৰ পিছতে এইখন ঘৰত কাম কৰা মানুহ হিচাপে আছিলে সি মা। সেয়া পইচা এজন ঘৰ এটাও বনাই ল'ব পাৰিলেহেঁতেন। পুত্ৰ সন্তানৰ বাবে সাঁচিলে, পুত্ৰ সন্তানক মানুহ কৰিবৰ বাবে। মাইনা, সেইখিনি কথা পিছত পাতিবা। যেতিয়া আৰ্থিকভাৱে অসহায় হৈ পৰে তেতিয়া এনেকুৱা সিদ্ধান্তই লয়, আৰু ভালেইতো কৰিলে, নহ'লেনো মই কেনেকৈ তোমাক পালোহেঁতেন? তুমি আমাৰ মাজলৈ আহিবলগীয়াই আছিল, তুমি আমাৰ সন্তান, তুমি মোৰ মাইনা। মাইনা, তুমি মোক তোমাৰ প্ৰকৃত মা নহয় বুলি জানি মোক এৰি দিবা? মোলৈ মৰম কমাই দিবা মাইনা? মা, সেনেকুৱা কথা নাভাবিবা মা, তুমি মোৰ মা আছিলা, আছা আৰু আগলৈকো মা হৈয়ে থাকিবা। সেইটো ঠিক যে তুমি মোক জন্ম দিয়া নাই, কিন্তু তুমি মোৰ প্ৰকৃত মা, তুমি মোৰ মা। মই তোমাকেই মা ভাবি আহিছোঁ, মোৰ হৃদয়ত মাৰ স্থান তুমি লৈ আছা, তুমি মোৰ মা। ভাইনা, মা, মোক কেইদিনমান সময় দিয়া, এইবোৰৰ পৰা মোক ওলাই আহিবলৈ, মোক মুক্ত হ'বলৈ। তুমি দুখ কৰি নাথাকিবা মা, মই ভুলতো কেতিয়াও তোমাৰ পৰা আঁতৰি নাযাওঁ। তুমি মোৰ লগত থাকিবা, মই তোমাৰ লগত থাকিম মা, মই তোমাৰেই সন্তান হৈ থাকিম সদায়। কিন্তু কথাবোৰ মই কালি জানিছোঁ, মোক অলপ সময় দিয়া, মোক অলপ সময় দিয়া মা। তুমি দুখ কৰি থাকিলে মই বহুত বেয়া পাম মা। তোমাৰ পৰিস্থিতিৰ বিষয়ে, তোমাৰ মনৰ বিষয়ে মই বুজিছোঁ মাইনা। ময়ো নাজানিছিলোঁ যে ববিতাই তোমাৰ প্ৰকৃত মা।